এর টেলা আহে আসল সিনেমা খন যেটা দেখিব বিউডি নামত না থাকিব কোনো দল এবিলাক তো আগতে কইছো এবিলাক তেওঁলোকৰ আমি জানো সাময়িকভাৱে লোৱা তেওঁলোকৰ এবিলাক সিদ্ধান্ত ইয়াৰ স্থায়িত্ব নাই আজি কংগ্ৰেছৰ পৰা ফালি গৈছে কাইলে আৰু বা কি হয় ঘটনা চাই দেখিব এর টেলা আহে আসল সিনেমা খন যেটা দেখিব দেখিব বিউডি নামত না থাকিব কোনো দল সকল দলে নিজৰ নিজৰ কাম প্ৰতিটো দলৰ নিজৰ সংবিধান নিজৰ পতাকা আছে নিজৰ লক্ষ্য উদ্দেশ্য আছে গতিকে নিজৰ পতাকাখন বা নিজৰ চিম্বলটোক নচ্ছাদ কৰি বেলেগ এটা চিম্বল দিয়াটো লোৱাটো তেওঁলোকৰ সাংগঠনিক এইটো লক্ষ্যও নহয় আমি দেখি যিটো গম পাওঁ এলায়েন্সটো তেওঁলোকৰ ভাগিছে এইকাৰণেই যে অকল তেওঁলোকে বিজেপিক প্ৰতিহত কৰিবৰ কাৰণে এলায়েন্স কৰিব গৈছে কিন্তু তেওঁলোকে অসমৰ এলায়েন্স চৰকাৰ আহিলে তেওঁলোকে অসমৰ কাৰণে কি কৰিব ৰাইজৰ কাৰণে কি কৰিব কোনো প্লেন নাই অকল এটাই প্লেন বিৰোধীক ঐক্য হ'ব লাগে আৰু বিজেপিক প্ৰতিহত কৰিব লাগে কিন্তু তেওঁলোকে কি কৰিব চৰকাৰে অসমৰ ৰাইজক একো জনোৱা নাই লক্ষ্যটো কিন্তু বিজেপিক প্ৰতিহত কৰা লক্ষ্য লৈ যদি এনেকুৱা ধৰণে ভাঙে সচেতন মানুহবিলাকে কথাখিনি বুজি পাইছে আৰু প্ৰতিটো দলতে সজাগ আৰু সচেতন ব্যক্তিও থাকে আজি কংগ্ৰেছতো ভাল মানুহ আছে এজেপিতো আছে ৰাইজ দলতো আছে চি পি আই এমতো আছে তেওঁলোকৰ দূৰদৰ্শী নেতা তেওঁলোকৰ তাতো আছে তেওঁলোকে এই এলায়েন্সে যে তেওঁলোকৰ দলটো ক্ষতি কৰিব এই কথা উপলব্ধি হৈছে আৰু তেওঁলোকে ওলাই আহিছে এইটো টেলাৰ আহে আসল চিনেমাখন যেতিয়া দেখিব দেখিব বিউডি নামত নাথাকিবই কোনো দল।